নমস্কাৰ বন্ধুসকল এডুকেশ্যন বাই জিৰ' ইউটিউব চেনেলটোলৈ আপোনাক চবকে স্বাগতম জনালোঁ আজিৰ ভিডিঅ'টোত আমি ডিছকাছ কৰিম আছাম ডায়েৰ ৰিক্ৰুইটমেণ্টৰ চিলেবাছৰ বিষয়ে চাওক এইবাৰ যোনটো আছাম ডায়েক ৰিক্ৰুইটমেণ্ট হ'ব মানে এ ডি আৰ ই টু পইণ্ট জিৰ' তাৰ কাৰণে অফিচিয়েলি এতিয়ালৈকে একো চিলেবাছ তেওঁলোকে ৰিলিজ কৰা নাই কিন্তু যোৱা বছৰ যোৱা বছৰ যোনটো দুহেজাৰ বাইছ চনৰ আছাম ডায়েৰ ৰিক্ৰুইটমেণ্ট এক্সাম হৈছিল তাৰ চিলেবাছখন মোৰ তাত আছে সেই চিলেবাছকেইখন মই দেখাম গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুটাৰে সেই চিলেবাছকেইখন দেখোৱাৰ পিছত মই গোটেইকেইখন কুৱেশ্যন পেপাৰৰ পৰা কোনটো ছাবজেক্টত কিমান কিমান মাৰ্কছ আহিছিল সেইখিনি উলিয়াই লৈছোঁ সেইখিনিৰ ওপৰত মই ডিছকাছ কৰিম আৰু মই গোটেইখিনি ভালকৈ লিখি লৈছোঁ কোনটো ছাবজেক্টৰ পৰা কিমান কিমান মাৰ্কছ আহিছিল আৰু কেনেকুৱা কেনেকুৱা কুৱেশ্যন আহিছিল ঠিক আছে তাৰপিছত আপোনালোকে কি কি টপিক পঢ়িব লাগে সেইখিনি মোৰ নিজৰ এক্সপেৰিয়েঞ্চৰ পৰা দিম আৰু পুৰণা কুৱেশ্যন পেপাৰকেইখনৰ ওপৰত বেছ কৰি পেলাই দিম যে আপোনালোকে এইকেইটা টপিক পঢ়িলে আপোনালোকৰ এক্সামত হেল্প হ'ব সেই টপিকখিনি দিম আৰু লগতে কিতাপ আপোনালোকৰ কি কিতাপ ল'ব পাৰে বিকজ এতিয়া এক্সামলৈ বহুত দিন আছে আপোনালোকে যদি এতিয়াই কিতাপ লৈ থয় তেতিয়া পঢ়িবলৈ আপোনালোকৰ বহুত সুবিধা হ'ব চ' মই কিতাপ টপিক গোটেইখিনি মই উলিয়াই থৈছোঁ আপোনালোকৰ এই ভিডিঅ'টোত মই শেষৰ পিনে গোটেইখিনি দি আছোঁ ঠিক আছে ত' আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চাওক এইখন যোৱা বছৰ দিছিল এইখন গ্ৰেড থ্ৰীৰ কাৰণে দিছিল গ্ৰেড থ্ৰী এক্সামৰ কাৰণে প্ৰথম হায়াৰ ছেকেণ্ডেৰী লেভেলত এইকেইটা ছাবজেক্ট দিছিল ছ'চিয়েল ষ্টাডিজ্লাইছ ছ'চিয়েল ছাইন্স জেনেৰেল নলেজ মানে এই ছ'চিয়েল ছাইন্স আৰু ছ'চিয়েল ষ্টাডিজ বা জেনেৰেল নলেজ এই গোটেইখিনি জেনেৰেল নলেজৰ ভিতৰতে পৰে যোনখিনি আমাৰ বেচিক ইউটিউবত সবেই দিয়ে থাকে বা ময়ো বহুতখিনি দিছোঁ জেনেৰেল নলেজ সেই জেনেৰেল নলেজখিনিৰ ভিতৰতে এই ছ'চিয়েল ছাইন্স আৰু ছ'চিয়েল ষ্টাডিজখিনি পৰে আৰু জেনেৰেল নলেজটো জেনেৰেল নলেজে হয় আৰু কাৰেণ্ট এফেয়াৰ্চ বেছি নাহে কাৰেণ্ট এফেয়াৰ্ছ হাৰ্ডলি মানে তিনি চাৰিটা আহে ঠিক আছে মই চব যোৱা বছৰৰ বেচিছত কৈ আছোঁ এইবছৰ হয়তো অকণ চেঞ্জ হ'ব পাৰে কিন্তু নৰ্মেলি যোনকুৱা এক্সাম মানে আগতে হৈ গৈছে তেনেকুৱা এক্সাম হয় চ' আপোনালোকে এই মই যোনখিনি কৈ আছোঁ তাৰ ওপৰত বেচ কৰি পঢ়াই ষ্টাৰ্ট দিব পাৰে তাৰপিছত জেনেৰেল মেথছ যোনটো টেনথ ষ্টেণ্ডাৰ্ডত দিব বুলি দিছিল মানে ক্লাছ টেন লেভেলৰ যিমানখিনি মেথছ আছে সেইখিনি মেথছৰ ওপৰতে দিব দেন মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং এইখিনি যোনখিনি ৰিজনিং হৈ যায় ৰিজনিংখিনি সেইখিনি বিষয়ে দিয়া আছে আৰু জেনেৰেল ইংলিছ ছ' হাই ছেকেণ্ডেৰীত এইকেইটা ছাবজেক্ট চাবলৈ দিছিল দেন আমি যদি বেচেলাৰ ডিগ্ৰীখিনিৰ কথা কওঁ নৰ্মেল বেচেলাৰ ডিগ্ৰী লগতে বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা এই প'ষ্টটোত ইয়াত অকণমান ছিলেবাছত দুই এটা বেছিকৈ দিছিল ইয়াতো ছ'চিয়েল ষ্টাডিজ ছ'চিয়েল ছাইন্স জেনেৰেল নলেজ এইখিনি ছেইম আছে লজিকেল ৰিজনিং এণ্ড কোৱাণ্টিটিভ এপটিটিউড ইয়াত কোৱাণ্টিটিভ এপটিটিউডটো এক্সট্ৰা আহিছে কিন্তু প্ৰায় ৰিজনিঙৰ লগত ছেইমেই হয় বস্তুটো চ' ইয়াত খালী মানে আপোনাৰ লেভেলটো অকণমান হাই ছেকেণ্ডেৰী লেভেলতকৈ অকণমান ওপৰত থাকে তাৰপিছত হাই ছেকেণ্ডেৰী লেভেলটোত ৰিডিং কনফাৰেঞ্চ নাছিল ডিগ্ৰী লেভেলটোত ৰিডিং কম্পেৰিজন আছে ঠিক আছে ৰিডিং কনফাৰেঞ্চ মানে বুজি পাইছে নহয় যে এটা পেৰেগ্ৰাফ দি দিয়ে তাৰপৰা কুৱেশ্যন সোধে যে ইংলিছত সেইটো হয় দেন ইংলিছ লেংগুৱেজটোৰ ওপৰত মানে এইবিলাক চিননিয়াম এণ্টনিয়াম তাৰপিছত আপোনাৰ সৰু সুৰা গ্ৰামাৰবিলাক যে সেয়া গ্ৰামাৰৰ ওপৰত সোধে মানে এইটো এক্সামত ডেন তাৰপিছত জেনেৰেল মেথছ এইটো ক্লাছ টেন্থ লেভেলৰে দিব আৰু জেনেৰেল ইংলিছ ঠিক আছে এইখিনি আপোনালোকৰ দেখোঁতে বেছি লাগি আছে চাগে কিন্তু মই পিছৰ পিনে ৰিয়েল পেপাৰকেইখন মানে যোৱা বছৰৰ পেপাৰকেইখনৰ পৰা দেখাই আপোনালোকক ক'ম যে কিমান কিমানকৈ কি কি ছাবজেক্টৰ কুৱেশ্যন আহিছিল আৰু ইয়াত এক্সাম পেটাৰ্ণটো কথা দিছিল যোনটো ডিগ্ৰী লেভেলৰ আছিল সেই ডিগ্ৰী লেভেলটোত এশটা মাল্টিপল চইচ কুৱেশ্যন থাকিব তাত ওৱান পইণ্ট ছেভেন ফাইভ মাৰ্কচকৈ থাকিব মানে এটা কুৱেশ্যন কাৰেক্ট কৰিলে ওৱান পইণ্ট ছেভেন ফাইভ মাৰ্কছ পাব আৰু ইয়াত নিগেটিভ মাৰ্ক নাই এইটো কিহৰ কাৰণে হয় বেচলাৰ ডিগ্ৰী আৰু বেচেলাৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা সেই এক্সামটোৰ কাৰণে হয় ঠিক আছে তাৰপিছত যোনখন হাই ছেকেণ্ডেৰী পেপাৰ হয় সেইখনতো এশটা কুৱেশ্যন থাকিব আৰু ইয়াত ওৱান পইণ্ট ফাইভ মাৰ্কছকৈ কেৰি কৰিব মানে এটা কুৱেশ্যন কাৰেক্ট কৰিলে ওৱান পইণ্ট ফাইভ মাৰ্কছ পাব আৰু ইয়াতো নিগেটিভ মাৰ্কিং নাই ঠিক আছে গ্ৰেড থ্ৰী যোনখন যোৱা বছৰ দিছিলেবাছ গোটেইখিনি মই ডিছকাছ কৰিলোঁ কিবা ডাউট থাকিলে আপোনালোকে কমেণ্টত জনাব পাৰে ডেন গ্ৰেড ফ'ৰ গ্ৰেড ফ'ৰখনত দুটা আছিল এটা হ'ল ক্লাছ এইট পাছ এটা ক্লাছ টেন পাছ ঠিক আছে আৰু দুটাতে ছিলেবাছ প্ৰায় ছেইম দিছিল খালী ডিফিকাল্টি লেভেলটো অকণ আপডাউন হ'ব পাৰে ইয়াত ছাবজেক্টবিলাক দিছিল ইংলিছ ছ'চিয়েল ষ্টাডিছ মেথছ জেনেৰেল নলেজ মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং এইকেইটা ছাবজেক্ট দিছিল আৰু দুটা কাৰণেই মানে দুটা ক্লাছ এইট পাছৰে হওক বা ক্লাছ টেন পাছৰে হওক দুটা কাৰণেই ছেইম ছিলেবাছ দিছিল খালী এটাই কথাই মেনচন কৰি দিছিল যে ক্লাছ এইট পাছত এইট পাছ লেভেলৰ কুৱেশ্যন আহিব আৰু টেন পাছত ক্লাছ টেনলৈকে সেইটো লেভেলৰ কুৱেশ্যন আহিব বাকী এই দুটা এক্সামতে ট'টেল ওৱান থাৰ্টি ফাইভ মাৰ্কছৰ এক্সাম আছিল আৰু ওৱান থাৰ্টি ফাইভটা কুৱেশ্যন আছিল আৰু এটা এটা কুৱেশ্যন এক মাৰ্ককৈ কেৰি কৰিছিল আৰু নিগেটিভ মাৰ্কে নাছিল ঠিক আছে ছ' গ্ৰেড ফ'ৰৰ ছিলেবাছ এইখন দিছিল যোৱা বছৰ বাকী ইয়াত মই এতিয়া ডিটেইলছত মই নিজৰ পিনৰ পৰা মই বাকী পেপাৰবিলাক চাই পেলাই তাত কোনটো ছাবজেক্টৰ কিমান মাৰ্কচ আহিছিল কিমান মাৰ্কছৰ কুৱেশ্যন পেপাৰ আছিল সেই গোটেইখিনি নোট কৰি লৈছোঁ আৰু সেইখিনি আপোনালোকৰ বহুত হেল্পফুল হ'ব ঠিক আছে মই এইখিনি কৈ যাওঁ যোনখন এছ এল আৰ চি পেপাৰ ওৱান আছিল মানে গ্ৰেড ফ'ৰৰ এইট পাছ পেপাৰখন আছিল এইট পাছ পেপাৰখন তাত ওৱান হাণ্ড্ৰেড থাৰ্টি ফাইভটা কুৱেশ্যন আছিল আৰু ওৱান হাণ্ড্ৰেড থাৰ্টি ফাইভটা কুৱেশ্যনৰ ওৱান হাণ্ড্ৰেড থাৰ্টি ফাইভ মাৰ্কছ আছিল মানে এটা এটা কুৱেশ্যন এক মাৰ্কৰ আছিল আৰু ইয়াত নিগেটিভ মাৰ্ক নাছিল ঠিক আছে এটা এটা কুৱেশ্যন কাৰেক্ট কৰিলে এক মাৰ্ককৈ পাব আৰু ইয়াত নিগেটিভ মাৰ্ক নাছিল ওৱান হাণ্ড্ৰেড থাৰ্টি ফাইভটা কুৱেশ্যন আছিল এতিয়া কুৱেশ্যনবিলাক কি কি আছিল চাই লওক জেনেৰেল নলেজৰ পৰা আহিছিল ছিক্সটি মাৰ্কছ ঠিক আছে জেনেৰেল নলেজৰ পৰা ছিক্সটি মাৰ্ক আহিছিল আৰু ইয়াত আপোনালোকে ধৰিব পাৰে যে আছাম জিকেই প্ৰায় পঁচিছ ত্ৰিছটামান আহিছিল ঠিক আছে বহুতখিনি আহিছিল মানে আসাম যোগে তাৰপিছত মেথছ পঁচিছটা কুৱেশ্যন আহিছিল ইংলিছৰ পোন্ধৰটা কুৱেশ্যন আহিছিল ৰিজনিঙৰ থাৰ্টি ফাইভটা কুৱেশ্যন আহিছিল এইখন গ্ৰেড ফ'ৰৰ এইট পাছ পেপাৰখনত ঠিক আছে পেপাৰ ওৱানখনত দেন গ্ৰেড ফ'ৰৰ পেপাৰ টুখন মানে যোনখন টেন পাছ লেভেল এছ এল আৰ চি পেপাৰ টু এইখনত ট'টেল মাৰ্কছ আছিল ওৱান থাৰ্টি ফাইভ কুৱেশ্যন দিছিল ওৱান থাৰ্টি ফাইভ মানে এটা এটা কুৱেশ্যনত এক মাৰ্ককৈ কেৰি কৰিছিল এটা কুৱেশ্যন কাৰেক্ট কৰিলে এক মাৰ্ক পাব ইয়াতো ছেইম জিকে আছিল ছিক্সটিটা আছাম জিকে প্ৰায় থাৰ্ট টুৱেণ্টি ফাইভ টু থাৰ্টিমান আছিল দেন মেথছ আছিল টুৱেণ্টি ফাইভটা পঁচিছ মাৰ্কৰ মেথছ আছিল ইংলিছ আছিল ফিফটিন মাৰ্কছৰ পোন্ধৰ মাৰ্কছৰ ইংলিছ আছিল আৰু ৰিজনিং আছিল থাৰ্টি ফাইভ মাৰ্কছৰ এইখিনিত প্ৰায় ছেইমেই গ্ৰেড ফ'ৰৰ পেপাৰকেইখনত খালী এটাই ডিফাৰেঞ্চ যে যোনখন এইট পাছ হয় সেই এইট পাছখনত ক্লাছ এইট লেভেলৰ কুৱেশ্যনবিলাক থাকে আৰু যোনখন টেন পাছ হয় সেইখনত টেন্থ লেভেলৰ কুৱেশ্যনবিলাক থাকে বাকী মাৰ্কছ ডিষ্ট্ৰিবিউচনটো আপোনালোকে দেখিলেই আৰু ইয়াৰ ভিতৰতো কি কি টপিক আহিছিল মোৰ ভিতৰত আগলৈ কৈ আছোঁ আপোনালোকে সেইখনলৈকে চাব দেন এইকেইখন গ্ৰেড থ্ৰী গ্ৰেড থ্ৰীৰ যোনখন হাই ছেকেণ্ডেৰী পেপাৰখন হাই ছেকেণ্ডেৰী পেপাৰখনত এশটা কুৱেশ্যন আহিছিল ওৱান ফিফটি মাৰ্কছৰ মানে ট'টেল মাৰ্কছ ওৱান ফিফটি আছিল আৰু কুৱেশ্যন আহিছিল এশটা মানে এটা এটা কুৱেশ্যন ওৱান পইণ্ট ফাইভ মাৰ্কছকে কেৰি কৰিছিল ঠিক আছে ইয়াত জিকে আহিছিল ফৰ্টি মাৰ্কছৰ আৰু আছাম জিকে ইয়াতো প্ৰায় টুৱেণ্টিমান আহিছিল দেন মেথছ আহিছিল টুৱেণ্টি মাৰ্কছৰ ইংলিছ আহিছিল টুৱেণ্টি মাৰ্কছৰ আৰু ৰিজনিং আহিছিল টুৱেণ্টি মাৰ্কছৰ এই যোনখন পেপাৰ এইখনো ক্লাছ টেনথ লেভেলৰ হয় কিন্তু মানে যোনখন গ্ৰেড ফ'ৰ পেপাৰ তাতকৈ অলপ ওপৰৰ লেভেলৰ হয় মানে অলপ কুৱেশ্যনবিলাক হাৰ্ড দিছিল ছ' ইয়াৰ মাৰ্কছ ডিচিপশ্যনটো দেখিলে হায়াৰ ছেকেণ্ডেৰী পেপাৰখনৰ তাৰপিছত এছ এল আৰ চি পেপাৰ ফ'ৰ মানে গ্ৰেড থ্ৰীৰ যোনখন গ্ৰেজুৱেট পেপাৰ গ্ৰেজুৱেট পেপাৰখনৰ ভিতৰত আপোনাৰ গোটেইখিনি পৰি যায় যেনেকৈ জেনেৰেল গ্ৰেজুৱেটটো তাৰপিছত যে গ্ৰেজুৱেট উইথ কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেট ষ্টেনোগ্ৰাফাৰ লাইব্ৰেৰিয়ান এই গোটেইখিনি এই এছ এল আৰ চি পেপাৰ ফ'ৰখনৰ আণ্ডাৰত পৰে এই পেপাৰখন হাণ্ড্ৰেডটা কুৱেশ্যন আহিছিল আৰু ট'টেল মাৰ্কছ আছিল ওৱান ছেভেণ্টি ফাইভ এই পেপাৰখনত এটা কুৱেশ্যন কাৰেক্ট কৰিলে ওৱান পইণ্ট ছেভেন ফাইভ মাৰ্ককৈ দিয়া হয় ঠিক আছে আৰু ইয়াত কোনটো ছাবজেক্টত কিমান আহিছিল সেইটো চাওক জেনেৰেল নলেজত আহিছিল ফিফটিটা কুৱেশ্যন মেথছত আহিছিল টুৱেণ্টিটা কুৱেশ্যন ইংলিছত আহিছিল টুৱেণ্টিটা কুৱেশ্যন আৰু এই ইংলিছৰ টুৱেণ্টিটা কুৱেশ্যনৰ ভিতৰত দহ মাৰ্কৰ কুৱেশ্যন ৰিডিং আহিছিল ৰিডিং যোনটো অফিচিয়েল চিলেবাছত দিছিল যে সেয়া ৰিডিং কনফাৰেঞ্চ ইয়াত দহ মাৰ্কৰ আহিছিল আৰু ৰিজনিং আহিছিল ইয়াত দহ মাৰ্কৰ ঠিক আছে তাৰপিছত এছ এল আৰ চি পেপাৰ ফাইভ পেপাৰ ফাইভখন আছিল ড্ৰাইভাৰসকলৰ কাৰণে এইখনো গ্ৰেড থ্ৰি পেপাৰ হয় এইখনত আপোনাৰ ট'টেল হাণ্ড্ৰেডটা কুৱেশ্যন আহিছিল ট'টেল ওৱান ফিফটি মাৰ্কছ আছিল এটা এটা কুৱেশ্যন কাৰেক্ট কৰিলে ওৱান পইণ্ট ফাইভ মাৰ্ককৈ দিয়া হৈছিল এই পেপাৰখনত আৰু ইয়াৰ মাৰ্কছ ডিষ্ট্ৰিবিউচনটো এবাৰ চাই লওক জিকে আহিছিল চল্লিছটা ফৰ্টিটা জিকে আহিছিল বিছটা মেথছৰ কুৱেশ্যন আহিছিল বিছটা ইংলিছৰ কুৱেশ্যন আহিছিল আৰু বিছটা ৰিজনিঙৰ কুৱেশ্যন আহিছিল চ' ড্ৰাইভৰ পেপাৰখনো প্ৰায় হাই ছেকেণ্ডেৰী যোনখন পেপাৰ সেইখন নিচিনাই প্ৰায় ছেমেই খালী ইয়াৰ কুৱেশ্যনৰ লেভেলটো ক্লাছ টেনথ লেভেলৰ দিছিল ঠিক আছে মানে হাই ছেকেণ্ডেৰীখনকৈ অকণমান কম লেভেলৰ দিছিল মানে কুৱেশ্যনৰ ডিফিকাল্টিটো তাৰপিছত এইবাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত এ ডি আৰ ইৰ কাৰণে কি কি প্ৰিপেয়াৰ কৰিব লাগিব কি কি ছাবজেক্ট সেইখিনি চাই লওক এইবাৰো প্ৰথমতে জেনেৰেল নলেজখিনি প্ৰিপেয়াৰ কৰিব লাগিব জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্চ জেনেৰেল নলেজ ইমান বেছি টান নাহে আপোনালোকে ইউটিউব ফ'ল' কৰিব দুই তিনিখন মই কিতাপৰ নাম ক'ম সেই কিতাপকেইখন আপোনালোকে লৈ ল'ব পাৰিব সেইকেইখনৰ পৰা পঢ়িব আৰু কাৰেণ্ট এফেয়াৰ্চ বেছি টান নহয় যেনেকৈ আমাৰ সৰু সুৰা কাৰেণ্ট এফেয়াৰ্চবিলাক যেনেকৈ কোন কোনটো ডিপাৰ্টমেণ্টৰ মিনিষ্টাৰ হয় দেন এইবাৰ ৰিচেণ্টলি আছামত কিবা ইভেণ্ট হৈছে নেকি বা আমাৰ স্পেচৰ ইভেণ্টবিলাক যেনেকৈ চান্দ্ৰয়ান তেনেকুৱা সৰু সুৰা ইভেণ্টবিলাকৰ ওপৰত চাই ল'ব ঠিক আছে তেওঁ বেছি মানে হাৰ্ড কাৰেণ্ট এফেয়াৰ্চ এ ডি আইত যোৱাবাৰ অহা নাই এইবাৰো চাগে নাহে ঠিক আছে দেন মেথছ মেথছখিনি অকণমান হাৰ্ড হ'ব পাৰে চ' এইখিনি ইউটিউব ফ'ল' কৰিব লগতে মই দুখনমান এখন কিতাপৰ নাম ক'ম সেই কিতাপখন আপোনালোকে ল'ব পাৰিব সেইখনৰ পৰা আপোনালোকে বেলেগ বেলেগ টাইপৰ যিমান মেটচ আছে গোটেইখিনি প্ৰেক্টিচ কৰি চাব দেন ইংলিছ ইংলিছো ইউটিউব ফ'ল' কৰিব লগতে কিতাপ এখনৰ নাম ক'ম সেই কিতাপখন আপোনালোকে ল'ব পাৰে ৰিজনিং ৰিজনিঙৰ কাৰণে মই ক'ম কিতাপৰ ইমান দৰকাৰ নাই কিন্তু মই এখন ছাজেষ্ট কৰিম বাৰু আপোনালোকে এই ৰিজনিং মই ক'ম আপোনালোকে ইউটিউবতে চাওক ময়ো ৰিজনিং বনাবলৈ মন যায় কিন্তু মোৰ তাত মানে এই ৰাইটিং পেডটো নাই ৰাইটিং পেডটো থকা মই বনালোঁ হয় কিন্তু ৰাইটিং পেডটো নাই কাৰণে ৰিজনিংখিনি মই বনাব পৰা নাই কিন্তু মই আপোনালোকক কিতাপখন ছেষ্ট কৰি দিম আপোনালোকে কিতাপখন চাব পাৰে ঠিক আছে সেইখিনি চাওক মই লিখিয়ে থৈছিলোঁ কেনেকৈ কেনেকৈ পঢ়িব লাগে যিকেইখিনি আপোনালোকে কাৰেণ্ট এফেয়াৰ্চখিনি ইউটিউবত পাই যাব ইমান মই কৈছোঁ ইমান হাৰ্ড কাৰেণ্ট এফেয়াৰ্ছ চাব নালাগে মানে কোন কোনটো প'ষ্টত আছে ৰিচেণ্ট কিবা অলপ তেনেকুৱা ডাঙৰ নিউজ কিবা হৈছে নেকি বা স্পেচৰ নিউজবিলাক স্পৰ্টছৰ নিউজবিলাক সেইখিনি চাই ল'ব সেইখিনি আপোনালোকে ইউটিউবত পাই যাব গুগলত মাৰিলে পি ডি এফো পাই যাব দেন ষ্টেটিক্স জিকেট আপোনালোকে লুচেনখন ফ'ল' কৰিব পাৰে ইউটিউবৰ পৰা চাব পাৰে আছাম জিকেট কমপ্লিটলি ইউটিউবৰ পৰা চাওক কিতাপ এখন ল'ব পাৰে এখন দুখন সেইখনো মই নাম কৈ দিম বাৰু পিছলৈ কিন্তু মই বেছিকৈ ক'ম আছাম জিকেটটো ইউটিউবৰ পৰা ফ'ল' কৰক ময়ো ভিডিঅ' দি থাকোঁ ইয়াৰ পৰা আপোনালোকে চাব পাৰিব দেন ছাবজেক্ট কি কি চাব লাগিব হিষ্ট্ৰী চাব লাগিব পলিটিক্স চাব লাগিব জিঅ্ৰাফী চাব লাগিব ইকনমিক্স চাব লাগিব আৰু কম্পিউটাৰ চাব লাগিব এই গোটেইখিনি জি কে আণ্ডাৰত পৰে ঠিক আছে কম্পিউটাৰত বেছি হাৰ্ড তেনেকুৱা নাহে কম্পিউটাৰত আপোনালোকে মেমৰি চাইজবিলাক যে থাকে বা সৰু সুৰা যে মানে যেনেকৈ ৰেমৰ ফুল ফ্ৰৰ্ম কি ৰোমৰ ফুল ফৰ্ম কি সেই তেনেকুৱা সৰু সুৰাবিলাক আপোনালোকে চাই ল'ব আৰু ডাঙৰ ডাঙৰ কোম্পেনীবিলাক যে আছে সেই কোম্পেনীবিলাকক ফাউণ্ডিং ডেট ছেট সেইবিলাক চাই ল'ব মানে ইমান এটা হাৰ্ড নাহে সেইখিনিও আপোনালোকে সেই লুচেণ্ট জিকে পিছাদে পাই যাব তাৰপিছত কিতাপকেইখনৰ কথা কৈছিলোঁ যে আপোনালোকে এইখন ল'ব পাৰে আছাম জি কে কাৰণে আছাম ইয়েৰ বুকখন ল'ব পাৰে আমাৰ ইণ্ডিয়ান জি কেখিনিৰ কাৰণে আৰু কম্পিউটাৰ জিকেইখিনিৰ কাৰণে এই লোচেনখন ল'ব পাৰে এই দুখনে খুব ভাল কিতাপ হয় এইখন আপোনালোকৰ ডেছক্ৰিপ্টিভ কিতাপ হয় দেই লোচেণ্টৰ ডেছক্ৰিপ্টিভ কিতাপ হয় এইখন যেতিয়া আপোনালোকে পাৰে লুচেণ্টৰ দুখন লৈ ল'ব এখন হ'ল এই য়েল্ল' কালাৰখন এইখন ডেছক্ৰিপ্টিভ কিতাপ হয় আৰু এখন আছে ব্লু কালাৰ এখন সেইখন আপোনালোকৰ মাল্টিপল চাইজ কিতাপ হয় ঠিক আছে মোৰ মতে ইউটিউবৰ পৰা চাওক আৰু এই লোচেন জিকেইখন যিমান পাৰে জল্ডি এইবাৰ ফিনিছ কৰিব চেষ্টা কৰক য়েল্ল' কালাৰখন আৰু যোনখন ব্লু কালাৰ হয় এই গোটেইখিনি ফিনিছ কৰাৰ পিছত ব্লু কালাৰ লোচেন জেকেইখনক প্ৰেক্টিছ কৰক এইকেইটা যে আপোনালোকে কৰি দিলে তে একদম মানে একোৱেই প্ৰব্লেম নহ'ব জেকেত জিকেৰ চব কুৱেশ্যন কৰিব পাৰিব ডেন ৰিজনিং ৰিজনিংখিনি আপোনালোকক মই কৈছোঁ ইউটিউবৰ পৰা চাওক বহুত ভাল ভাল চেনেল আছে ইউটিউবত ৰিজনিং তাৰপৰা পাই যাব আৰু মই টপিকবিলাক দিয়ে দিম কি টপিক চাব লাগে ৰিজনিঙত সেইখিনি আপোনালোকে মিলাই পেলাই চাই ল'ব বাকী প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাকৰ পৰা যিমান পাৰে ৰিজনিংখিনি প্ৰেক্টিচ কৰক এ ডি আৰ কুৱেশ্যন পেপাৰ মই দিয়াই আছে মানে চেনেলত তাত গৈ আপোনালোকে চাব পাৰে তাৰপিছত এই ছাবজেক্টটোত যিমান পাৰে বেছিকৈ স্ক'ৰ কৰিব ট্ৰাই কৰক আৰু আজিকালিতো জানেই নহয় কাট অফ কিমান বেছি যায় চ' মই ছাজেষ্ট কৰিম যে এতিয়াৰ পৰাই ৰিজনিংখিনি পূৰা প্ৰেক্টিচ কৰি থাকক দেন টপিকখিনি এইখিনি চাই ল'ব পাৰে এই গোটেইখিনি টপিক মই অকণমান প'ষ্ট কৰি দিছোঁ আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে টপিকখিনি এই টপিকখিনি উঠাই পেলাই পঢ়ি যাব ইয়াৰ বাহিৰে একো নাহে নৰ্মেলি ৰিজনিঙত এই টপিকবিলাকে আহে ঠিক আছে এই যোনবিলাক মই টপিক দিছোঁ এই গোটেইখিনি আপোনালোকে স্ক্ৰীণশ্বট মাৰি লওক এই দুখন পেজ এই দুখন পেজত থকা টপিকবিলাকে আহে ৰিজনিঙত দেন ৰিজনিঙৰ কাৰণে যোনখন কিতাপৰ ছাজেচন কৰিছিলোঁ মই সেই কিতাপখন এইখন হয় হাউ টু ক্ৰেক টেষ্ট অফ ৰিজনিং আৰ্যাহান্ত কিতাপ হয় আৰু মই যোনখিনি কিতাপৰ নাম কৈছোঁ গোটেইখিনি ডেছক্ৰিপশ্যনত লিংক আছে তাৰপৰা আপোনালোকে ল'ব পাৰে বা আপোনালোকে ওচৰৰ দোকানৰ পৰাও ল'ব পাৰে দেন মেথছ মেথছটো ওৱান অফ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট ছাবজেক্ট হয় দেই বিকজ এইটোত যদি আপোনালোকে আগৰ পৰা নপঢ়িলে এইটো পিছত টাইম নাপাব মানে পিছত একজামত যদি পঢ়িবলৈ থ'লে পঢ়িব নোৱাৰিবও মানে হাৰ্ড আছে মেথছ আৰু এই মেথছতে বহুত ষ্টুডেণ্টে মাৰ্ক খাই যায় মানে বাকী জি কে চি কে বা ৰিজনিং চিজনিং অলপ টোকা চোক্কা মাৰি পেলাই হৈ যায় কিন্তু মেথছটো নোৱাৰে সেইকাৰণে মই হাৰ্ডলি ছাজেষ্ট কৰিম যে মানে মেথছটো এতিয়াৰ পৰাই ষ্টাৰ্ট কৰক ঠিক আছে মেথছৰ টপিকখিনি মই দি আছোঁ মেটছত আপোনালোকে টপিক ৱাইজ প্ৰেক্টিছ কৰিব ইয়াত মই যি যি টপিক দিম সেই টপিকখিনি আপোনালোকে গুগলত মাৰি পেলাই বা ইউটিউবত মাৰি পেলাই এটা এটা টপিক উলিয়াই পেলাই পঢ়িব দেন কিতাপ যোনখন ছাজেষ্ট কৰিম সেই কিতাপখনৰ পৰা বেলেগ বেলেগ টাইপৰ মানে ছেইম টাইপৰ কুৱেশ্যন নহয় বেলেগ বেলেগ টাইপৰ কুৱেশ্যন এখন নোট বহীত লিখি ল'ব লিখি লৈ পেলাই সেই টাইপবিলাক আপোনালোকে প্ৰেক্টিচ কৰি থাকিব আৰু মই কুৱেশ্যন হয় এইখিনি প্ৰেক্টিচ যদি মই কোৱা মতে আপোনালোকে দুই তিনিমাহ কৰি ল'লে নহয় আপোনালোকৰ একদম মানে ফুল মাৰ্কছ আনৰ পৰা কোনো ৰখাব নোৱাৰে মই ইমানেই ক'লোঁ মানে মেথছত ৰিজনিঙত ফুল মাৰ্কছ অনা পৰা কোনো ৰখাব নোৱাৰে মই যোনখিনি টপিক দিছোঁ আৰু সেইখিনি প্ৰেক্টিচেদি আপোনালোকে সঁচাকৈ কৰি ল'লে দেন প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন যিমানখিনি এ ডি আৰ ই পি ভি এছ ইআ কুৱেশ্যন পেপাৰ আছে গোটেইখিনি কুৱেশ্যন উঠাওক উঠাই পেলাই প্ৰিভিয়েছ ইয়াৰ কুৱেশ্যন পূৰা ছ'লভ কৰক বাকী এ ডি আৰ ইয়ে নহয় বাকী যিমান আছাম পুলিচৰ হওক বা বাকী আমাৰ ষ্টেটৰ যোনবিলাকবিলাক এক্সাম হৈ থাকে বা এছ এছ চি সেই তাৰ প্ৰি ভি এছ ইআ কুৱেশ্যনবিলাক চ'ল্ভ কৰক ঠিক আছে প্ৰথমতে আপোনালোকে এইখিনি পঢ়ি ল'ব ছাবজেক্ট ৱাই চৰি টপিক ৱাইজ আৰু ডিফাৰেণ্ট ডিফাৰেণ্ট টাইপ অফ কুৱেশ্যনছ সেইখিনি পঢ়ি লৈ পেলাই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখিনি ছল্ভ কৰক ঠিক আছে তাৰপিছত এইখিনি ইউটিউবৰ পৰা চাব পাৰে আৰু লগতে মেথছত ওৱান অফ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট থিং হ'ল আপোনালোকে কেলকুলেশ্যন স্পীডটো বঢ়াওক যদি কেলকুলেশ্যন স্পীডটো আপোনালোকৰ বহুত ভাল থাকে তেতিয়া আপোনালোকৰ মেথছত একো প্ৰব্লেমেই নহ'ব আৰু এটা এটা মেথছ মানে পটককৈ মানে যেনেকৈ বেংকিঙৰ এক্সামত ষ্টুডেণ্টবিলাকে কৰে নহয় এটা এটা কুৱেশ্যন বিছ ত্ৰিছ ছেকেণ্ডত ছলভ কৰি দিয়ে তেনেকৈ আপোনালোকে কেলকুলেশ্যন স্পীডটো বঢ়ালে এটা এটা যোনখিনি লেভেলত কুৱেশ্যন হাইডিআই সেইখিনি আপোনালোকে বিছ ত্ৰিছ ছেকেণ্ডত মানে ছ'লভ কৰিব পাৰিব আৰু কেলকুলেশ্যন স্পীড বুলি ক'ব গ'লে আপোনালোকৰ মাল্টিপ্লিকেশ্যন প্লাছ মাইনাছ ডিভিজন এইকেইটা স্পীড বঢ়ালেই হৈ গ'ল বাকী একো ফৰ্মুলা চৰ্মুলাৰ একো দৰকাৰ নাই অনলি মাল্টিপ্লিকেশ্যন দেন এই প্লাছ মাইনাছ আৰু ডিভিজন এইকেইটাৰ স্পীডটো বঢ়াই লওক এইখিনি বস্তু যদি আপোনালোকে ফ'ল' কৰিলে তাহাঁত তাৰপিছত আপোনালোকে এবাৰ ফ'ল' কৰি পেলাই এই ভিডিঅ'টোত কমেণ্ট কৰিব যে কেনেকুৱা মানে চেঞ্জেছ পাইছেনে নাই যে মেথছ ইজি লাগিছেনে নাই এটা কুৱেশ্যন দেন টপিকখিনি এইখিনি চাই লওক এইবিলাক টপিকৰ পৰা খুব কুৱেশ্যন আহে এক্সামবিলাকত যেনেকৈ পাৰ্চেণ্টেজৰ পৰা খুব আহে ডেচিমেলৰ পৰা আহে ফেক্টাৰ্চৰ পৰা আহে ৰেচিঅ'ৰ পৰা আহে জিঅমেট্ৰীৰ পৰা আহে এই গোটেইখিনি আপোনালোকে স্ক্ৰীণশ্বট মাৰি লওক আৰু এটা এটা টপিক লৈ পেলাই গুগলত ছাৰ্চ মাৰি মাৰি চাব গুগলত ছাৰ্চ মাৰি চালে আপোনালোকে এটা এটা টপিকৰ ডিফাৰেণ্ট ডিফাৰেণ্ট কুৱেশ্যন পাব আৰু সেই কুৱেশ্যনখিনি আপোনালোকে প্ৰেক্টিছ কৰি থাকিব আৰু ইয়াৰ পৰাই কুৱেশ্যন পাব একজামত দেন এইখিনি চাব বটমাছ ইম্পৰ্টেণ্ট হয় এভাৰেষ্ট ইম্পৰ্টেণ্ট হয় প্ৰফিট এণ্ড লছ ইম্পৰটেণ্ট হয় মানে মই যিমানখিনি এইখিনি টপিকখিনি দিছোঁ সেই গোটেইখিনিয়ে এক্সামত আহি থাকে আৰু খুব ইম্পৰ্টেণ্ট হয় এইখিনি চাই ল'ব আৰু মেথছৰ কাৰণে যোনখন কিতাপৰ কথা কৈছিলোঁ এইখন কোৱাণ্টিটিভ এপ্টিটিউড এই কিতাপখন আপোনালোকে কিনিব পাৰে আৰ এছ আগৰৱালৰ হয় এই কিতাপখনৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ খুব ভাল কিতাপ হয় মানে আপোনালোকে ইয়াত যিমান টাইপৰ কুৱেশ্যন লাগে থ সিমান টাইপৰ কুৱেশ্যনৰ টাইপবিলাক পাই যাব দেন ইংলিছ ইংলিছৰ কাৰণে মই ছাজেষ্ট কৰিম যে আপোনালোকে ডেইলি ভকেবুলৰী প্ৰেক্টিছ কৰক ইয়াৰ কাৰণে কিতাপো ইয়াৰ কাৰণে মই ক'ম নিউজ পেপাৰ পঢ়িব নালাগে ভকেপছৰ কিতাপ এখন লৈ লওক সেই কিতাপখনত থকা ডিফাৰেণ্ট ডিফাৰেণ্ট ৱৰ্ডবিলাক প্ৰেক্টিছ কৰক নহ'লেবা এটা কাম কৰিব পাৰে গুগলৰ পৰা আপোনালোকে টপ থাউজেণ্ড বা টপ ফাইভ হাণ্ড্ৰেড ভকেবুলেৰী বুলি মাৰক সেইখিনিৰ পৰা আপোনালোকে বেলেগ বেলেগ একজামত আহি যোৱা ভকাবুলৰীবিলাক প্ৰেক্টিছ কৰিব পাৰে মানে পেপাৰ চেপাৰ পঢ়িব গ'লে এনেই বহুত টাইম যাব আহে নাহে একো গেৰেণ্টি নাই তাতকৈ প্ৰিভিয়াছ ইয়েৰ নহ'লে বা ভাল কিতাপ এখন লৈ লওক সেইখিনিৰ পৰা আপোনালোকে ভকেবুলৰীখিনি প্ৰেক্টিছ কৰিব পাৰিব ঠিক আছে আৰু ভকেবুলৰী মানে গম পাইছে নহয় চিননিয়াম এণ্টনিয়াম এইবিলাকত আপোনালোকৰ বহুত সহায় হৈ যাব এইখিনি যদি প্ৰেক্টিছ কৰে আৰু সেইটো প্ৰায় চ'প এক্সামতে আহে দেন চেপ্টাৰ ৱাইজ কনচেপ্টবিলাক ল'ব চেষ্টা কৰক যেনেকৈ নাউন কি হয় ভাৰ্ব কি হয় বা প্ৰনাউন কি হয় এইবিলাক মানে একদম চেপ্টাৰ ৱাইজ আপোনালোকে টপিকটোত সোমাই পেলাই বুজক টাইম এতিয়া বহুতখিনি আছে আপোনালোকে যদি প্ৰেক্টিছ কৰে ইংলিছতো খুব ভাল মানে এটা ষ্ট্ৰেংথ বনাই ল'ব পাৰিব কিন্তু লেট কৰিলে ইংলিছত ষ্ট্ৰেংথ বনাবলৈ কাৰণে বহুত দেৰি হৈ যাব নোৱাৰিব মানে দেন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ যেতিয়া আপোনালোকে গোটেইখিনি টপিক বা কনচেপ্ট ৱাইজ পঢ়ি ল'লে দেন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পূৰা মাৰক পূৰা প্ৰিভিয়াছ ইয়েয়েৰ কুৱেশ্যন বেলেগ বেলেগ একজামত অনলি মানে এ ডি আৰ নহয় বেলেগ বেলেগ এক্সাম চবৰে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবিলাক লৈ পেলাই প্ৰেক্টিছ কৰক আৰু ভকেপছখিনি মই কৈছোঁৱেই সেইখিনি প্ৰিভিয়াছ ইয়েৰ চাওক আৰু লগতে গ্ৰামাৰখিনিও প্ৰিভিয়াছ ইয়েৰ চাবলৈ চেষ্টা কৰক কিয় মানে ইংলিছত কি হয় প্ৰথমতে ইংলিছ বহুত টান লাগে কিন্তু আপোনালোকে যেতিয়া এবাৰ প্ৰেক্টিছটো বহুত বেছি কৰিলে দেন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন বহুতখিনি মাৰিলে তেতিয়া বস্তুবিলাক ৰিপিটেড আহি যায় মানে কমন কমনে আহি থাকে তে আপোনালোকৰ তেতিয়া এক্সামটো দিবলৈ ইজি হ'ব দেন ইংলিছৰ টপিক এইকেইটা আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে এইকেইটা টপিক আপোনালোকে পঢ়ি ল'ব ঠিক আছে এইকেইটা টপিক আৰু কিতাপ আপোনালোকে এইখন কিনিব পাৰে এছ পি বাক্সি এই কিতাপখন খুব ভাল হয় অবজেক্টিভ জেনেৰেলিষ্ট এইখন খুব ভাল কিতাপ হয় আপোনালোকে এইখন কিনি পেলাই পঢ়িব পাৰে ইংলিছৰ কাৰণে এইখনৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে তাৰপৰা ল'ব পাৰে দেন ওৱান অফ দ্য ম'ষ্ট ইম্পৰ্টেণ্ট বস্তুটোৱেই এইটো সেইটো হ'ল মক টেজ ফাৰ্ষ্টত যিমান পাৰে জলদি চিলেবাছখিনি যিমানখিনি পাৰে কভাৰ কৰিব ট্ৰাই কৰক এবাৰ আপোনালোকে ছিক্সটি টু ছেভেণ্টি পাৰ্চেণ্ট যদি চিলেবাছ কভাৰ হৈ গ'ল তাৰপিছত আপোনালোকে মক টেষ্ট দিয়া ষ্টাৰ্ট কৰক মক টেষ্ট আপোনালোকে গুগলত পাব বা মোৰ ৱেবছাইটটোতো মই দুই তিনিটা মক টেষ্ট বনাইছোঁ সেই মক টেষ্টকেইটা আপোনালোকে ট্ৰাই কৰিব পাৰে আমাৰ এডুকেশ্যন বাই জিৰ' ৱেবচাইটটোত গুগলত আপোনালোকে ছাৰ্চ মাৰিব এডুকেশ্যন বাই জিৰ' তাতে আমাৰ ৱেবচাইটটো খোল খাই যাব আৰু তাতে মই মক টেষ্ট বুলি এটা মানে ছেকশ্যনে দিয়া আছে সেই ছেকশ্যনটোত গৈ আপোনালোকে মক টেষ্ট প্ৰেক্টিচ কৰিব পাৰে ঠিক আছে আৰু বেলেগ বেলেগ এছ এছ চিৰ মক টেষ্ট ট্ৰাই কৰিব পাৰে মক বনাই যায় অনলি মোৰে ট্ৰাই কৰক এছ এছ চি তাৰপিছত বেলেগ বেলেগ মানে গুগলত পাই যাব সেইখিনি মক টেষ্ট ট্ৰাই কৰিব ইউটিউবৰ পৰা চাব ইউটিউবতো বহুতে মক টেষ্ট দিয়ে তাৰপৰা প্ৰেক্টিচ কৰিব পাৰে আৰু আছাম জি কেটো একদম ইউটিউবৰ পৰা প্ৰেক্টিচ কৰিব ছ' মোৰ ছাজেচন ইমানখিনিয়ে আছিল ছিলেবাছটো এইটো আছিল কিতাপখিনি আপোনালোকে যদি এতিয়াই লৈ লয় আপোনালোকৰ হেল্প হ'ব বাকী মই ভাবি আছিলোঁ যে মই যদি কিবা পি ডি এফ নিজে বনাওঁ এই চেনেলটোৰ পৰা দেন মই সেই পি ডি এফখনো লিংক ডেছক্ৰিপশ্যনত দি দিম কেতিয়াবা ইন ফিউচাৰ মই তেতিয়ালৈকে বনোৱা নাই বাৰু যদি ইন ফিউচাৰ কেতিয়াবা মই বনাওঁ পি ডি এফ তেতিয়া মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যন দি দিম তাৰপৰা আপোনালোকে ল'ব পাৰিব চ' এই ভিডিঅ'টো যদি আপোনালোকৰ হেল্পফুল লাগিলে ভিডিঅ'টো ভাল লাগিলে দেন ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ইয়াত মই এনেকুৱাই ভিডিঅ'বিলাক দি থাকোঁ এডুকেশ্যনেল ভিডিঅ' আৰু এই ভিডিঅ'টো আপোনালোকৰ লগৰখিনিৰ লগত শ্বেয়াৰ কৰিব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ